আজি শাক খাবলৈ মন গ'ল, সেইকাৰণে শাক লৈ আহিলোঁ। সৰিয়হৰ শাক লৈ আহিছোঁ আৰু পালেং শাক লৈ আহিছোঁ। এয়া পালেং শাক কাটি ৰাখিছোঁ, এই পালেং শাকখিনি মাছ দি পেলাই বনাম। আৰু এইপিনে এয়া সৰিয়হ শাক কাটি ৰাখিছোঁ, সৰিয়হ শাকখিনি মই কণী দি পেলাই ভাজিম। এতিয়া বনোৱা আৰম্ভ কৰোঁ। হেৰি গাইছ, স্বাগতম জনাইছোঁ পুনৰবাৰ মোৰ নতুন এটি ভিডিঅ'লৈ। আৰু এতিয়া 9:30 বাজিছে, এতিয়া মই ভাত বনাবলৈ পাকঘৰত আছোঁ। আৰু আজি বনাইছোঁ মাছ আৰু পালেং শাক। মাছ আৰু পালেং শাক বনাম। এইপিনে এয়া মাছ ভাজি আছোঁ আৰু পালেং শাক কাটি পেলাই থৈছোঁ। তো পালেং শাক আৰু মাছ লগ কৰি পেলাই বনাম। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। মন গ'ল পাকঘৰৰ পৰা এটা ভিডিঅ' দিবলৈ, সেয়া কৰি আছোঁ। ভাঙন মাছ সৰু সৰু টেষ্টি লাগে খাই পিনে, সেইটো কাৰণে ভাঙন মাছ আনিছোঁ। সৰু সৰু মাছ ফ্ৰাই কৰি আছোঁ। মাছ আৰু শাক লগ কৰি পেলাই বনাম। মোৰ মাছ ফ্ৰাই কৰা হৈ গ'ল, নমাই ৰাখিছোঁ মাছখিনি। এইটো কেৰাহীত বনাম মই পালেং শাকখিনি মাছ দি পেলাই। সেইকাৰণে নহৰু আৰু জলকীয়া অকণমান থেতালি পেলাই তেলত দিছোঁ। থেতালি পেলাই দিলে সোৱাদটো ভাল লাগিব সেইকাৰণে। আৰু এইটো কেৰাহীত ভাজিম মই কণী আৰু সৰিয়হ শাকখিনি ভাজিম। সেইকাৰণে পিঁয়াজ দি ভাজিম। পিঁয়াজ দি দিছোঁ, এতিয়া শাকখিনি বহাই দিওঁ, দুইফালে দুটা বহাই দিছোঁ একেলগে। সেয়া এতিয়া ভাজি আছোঁ শাকখিনি। নিমখ হালধি দিয়া হৈ গ'ল, সৰিয়হ শাকখিনি একেবাৰে কমি গ'লগৈ, অকণমান হ'লগৈ। আৰু এইপিনে সেয়া পালেং শাক, পালেং শাকো ভাজি আছোঁ, নিমখ হালধি দিয়া হৈ গ'ল। ইয়াতো পালেং শাকখিনিও একেবাৰে কমি গ'লগৈ, যিহেতু দুইটা শাক একদম পূৰা নৰম শাক, সেইকাৰণে কমি গ'লগৈ। অকণমান সময় ভাজিম এইখিনি। ভজাৰ পিছত মই পানী দিম, পানী দিয়াৰ পিছত মাছ দিম। আৰু এই সৰিয়হ শাকৰ লগত অকণমান ভাজি হোৱাৰ পিছত মই কণী দি দিম, ইয়াৰ লগতে কণী দি ভাজিম। এতিয়া এইপিনে পালেং শাকত পানী দি পেলাই মাছ দি দিলোঁ, আৰু এইপিনে সৰিয়হৰ শাকৰ লগত কণী মিক্স কৰি দিলোঁ। এতিয়া অলপ সময় ভজাৰ পিছত নমাই দিম আৰু খাবলৈ ৰেডি হৈ যাব। এতিয়া শাক ভাজি হৈ গ'ল, শাকত পানীও দি দিলোঁ আৰু মাছো দি দিলোঁ। এয়া দেখা গৈছে, মাছো দি দিলোঁ আৰু অকণমান শাকত আদা পিচি দিছোঁ, কাৰণ আদা পিচি দিলে খাবলৈ বিৰাটেই সোৱাদ লাগে, মানে ভাল লাগে গোন্ধটো, আদা গোন্ধটো ভাল লাগে। সেইকাৰণে অকণমান আদা পিচি দিছোঁ, খাবলৈ ভাল লাগিব। আৰু এতিয়া নমাব হৈছে, আৰু নমাই পেলাই ভাত খাবলৈ ল'ম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যদি আজি ভিডিঅ'টো ভাল লাগিলে তেন্তে মোৰ চেনেলটো, যিসকলে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই, গুড নাইট, লাভ ইউ অল।